মৃত্যুজীসকলে কামনা কৰিছে কৈ থাকিব লাগিব কিয় মোৰ মৃত্যু কামনা কৰাও যে এচামানো অসমত আছে কিন্তু অসমৰ ৰাইজে গম পাই আছে দুটা আজি ঘোষণা কৰিছো কোকৰাঝাৰ আৰু কাৰ্বি আংলং আমি জিকি পেলাব অসমৰ চৈধ্যটা সমষ্টিৰ ভিতৰত এটা সমষ্টিত জিকিব পাৰে তাৰ বাহিৰে ক'তো জিকিব নোৱাৰে তেওঁলোকৰ অলিক কল্পনা যি যি কথা পাতি আছে এইবিলাক আকাশত চাং পতা কথা পেন বৰা ডাঙৰীয়া য'তেই ইলেকশ্যন নেখেলক তেওঁ হাৰিব তেওঁ চতুৰ্থবাৰৰ কাৰণে ইলেকশ্যন হাৰি কনজিকিউটিভ চতুৰ্থবাৰৰ কাৰণে ইলেকশ্যন হাৰি ৰেকৰ্ড গঢ়িব কংগ্ৰেছ আৰু বিজেপিৰ এতিয়া আসনৰ অংক কংগ্ৰেছ আৰু বিজেপি এতিয়া ব্যস্ত হৈ পৰিছে নিজৰ আসনক লৈ অৰ্থাৎ ৰাজনৈতিক প্ৰেক্ষাপটত বৰ্তমান চৰ্চিত বিষয়টো হৈছে আসন কোনে কিমান আসন পাব কোনে কিমান আসনত জয়ী হ'ব কোনে ক'ত ক'ৰ পৰা নিৰ্বাচন খেলিব হয় তাকে লৈ এতিয়া চৰ্চা চলিছে মুখ চুপতি চলিছে ৰাজনৈতিক বাক যুদ্ধ চলিছে ভূপেন বৰাই কৈছে যে ভূপেন বৰাক মৃত্যু হোৱাটো বহুতে বিচাৰিছে আজি এক তেওঁ ভাষ্য প্ৰদান কৰিছে এই সন্দৰ্ভত মোৰ মৃত্যু যিসকলে কামনা কৰিছে কৈ থাকিব লাগিব কিয় মোৰ মৃত্যু কামনা কৰাও যে এচামানো অসমত আছে কিন্তু অসমৰ ৰাইজে গম পাই আছে ৰাজনৈতিক মৃত্যু কৈছে আপোনাৰ মৃত্যু আৰু মৃত্যুৱে এতিয়া বহুতেতো মৃত্যুৰ সৈতেই খেলা কৰি আছে এনকাউণ্টাৰ হৈ আছে ফৰ্চ এক্সিডেণ্ট হৈ আছে জেললৈ সোমাই আছে তাৰ লিষ্টখনত যদি মোৰ নাম সোমাই যায় ঘোষণা কৰিছে বেয়া পাবলগীয়া কি আছে যিহেতু আজি টি এম চিৰ পৰা বহু নেতাই কংগ্ৰেছত যোগদান কৰিছে গতিকে এই সময়ছোৱাত ভূপেন বৰাই উল্লেখ কৰিছে আৰু সম্পূৰ্ণ আত্মবিশ্বাসেৰে উল্লেখ কৰিছে যে মই দুটা সমষ্টি জিকাৰ কথা ক'ম এটা কোকৰাঝাৰ এটা ডিফু সম্পূৰ্ণ দায়িত্ব সহকাৰে কৈছো আৰু বিজেপিক মই প্ৰত্যাহ্বান জনাই কৈছো দুটা আজি ঘোষণা কৰিছো কোকৰাঝাৰ আৰু কাৰ্বি আংলং আমি জিকি পেলাব ইফালে ৰাণা গোস্বামীয়ে কৈছে যে 3 ডিচেম্বৰৰ পিছত আমি আন সমষ্টিৰ কথা পাতিম লগতে ৰাণা গোস্বামীয়ে কৈছে যে কাজিৰঙাত গৌৰৱ গগৈ যদি নেখেলে তেতিয়া চিন্তা কৰা হ'ব ভূপেন বৰাৰ কথা গৌৰৱ গগৈ ডাঙৰীয়া যদি কাজিৰঙাত খেলে তেতিয়াহ'লে তেওঁ ক'বলগীয়া একো নাই কিবা কাৰণত যদি দলৰ শীৰ্ষ নেতৃত্বই গৌৰৱ গগৈ ডাঙৰীয়াত বেলেগ কোনোবা চিটলৈ যাবলৈ পৰামৰ্শ দিয়ে বা তাৰ কাৰণে বাছনি কৰে তেতিয়া ডেফিনেটলি গৌৰৱ গগৈ ডাঙৰীয়া এজন ডিচিপ্লিন আমাৰ নেতা হিচাপে তেখেতে এই কথা সিদ্ধান্ত মানি ল'ব আৰু তেনে পৰিস্থিতিত আজি এমাহ ডেৰমাহমানৰ আগতে ভূপেন বৰা ডাঙৰীয়া আমাৰ সভাপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াই মোক এদিন আলোচনা কৰোঁতে কৈছিলে গোস্বামী মই যদি গৌৰৱ গগৈ ডাঙৰীয়াই কাজিৰঙাত নেখেলে কাজিৰঙাত খেলিলেতো বেলেগ কথা যদি কাজিৰঙাত নেখেলে তেতিয়াহ'লে মই খেলিবৰ কাৰণে আগ্ৰহী ইফালে ভূপেন বৰাই কাজিৰঙাত খেলিবলৈ আগ্ৰহী কিন্তু গৌৰৱ গগৈক কেন্দ্ৰীয় নেতৃত্বই ক'ৰ পৰা খেলিবলৈ দিব সেয়াও উল্লেখনীয় লগতে এই কথাও উল্লেখ কৰিছে যে এতিয়া আমাৰ বাবে 14টা সমষ্টিয়ে সুৰক্ষিত এয়া হৈছিলে কংগ্ৰেছৰ মন্তব্য পুনৰ কৈছোঁ আজি টি এম চিৰ বহুকেইগৰাকী নেতাই কংগ্ৰেছত যোগদান কৰাৰ সময়ছোৱাত এই ভাষ্য প্ৰদান কৰিছিল ভূপেন বৰা আৰু ৰাণা গোস্বামীয়ে ইফালে জাকিৰ হুছেইনে এই যি যোগদান কাৰ্যসূচী আছিল এই কাৰ্যসূচী জাকিৰ হুছেইন ছিকদাৰেও এক ভাষ্য দিছে যে ভূপেন বৰাক এই 14টা সমষ্টিৰ য'ৰ পৰাই কেন্দ্ৰীয় নেতৃত্বই খেলিবলৈ দিয়ে তাৰ পৰাই খেলিব কাৰণ তেওঁ এগৰাকী যুঁজাৰু ব্যক্তি আৰু ইফালে পীযুষ হাজৰিকাই মন্ত্ৰী পীযুষ হাজৰিকাক যেতিয়া সংবাদ মাধ্যমৰ পৰা এই ভূপেন বৰাই কোৱা কথাখিনিৰ ওপৰত তেওঁৰ মন্তব্য বিচাৰিছিল তেতিয়া পীযুষ হাজৰিকাই ক'লে যে ভূপেন বৰাই য'ৰ পৰাই নেখেলক লাগিলে পৰাজয়ে হ'ব এগৰাকী পৰাজিত নেতা হৈছে ভূপেন বৰা এই মন্তব্য পীযুষ হাজৰিকা ভূপেন বৰা ডাঙৰীয়া য'তেই ইলেকশ্যন নেখেলক তেওঁ হাৰিব তেওঁ চতুৰ্থবাৰৰ কাৰণে ইলেকশ্যন হাৰি কনজিকিউটিভ চতুৰ্থবাৰৰ কাৰণে ইলেকশ্যন হাৰি ৰেকৰ্ড গঢ়িব লগতে পীযুষ হাজৰিকাই কয় যে 14টা সমষ্টিৰ এটা হয়তো কংগ্ৰেছে জিকিব পাৰে অসমৰ 14টা সমষ্টিৰ ভিতৰত এটা সমষ্টিত জিকিব পাৰে তাৰ বাহিৰে ক'তো জিকিব নোৱাৰে তেওঁলোকৰ অলিক কল্পনা যি যি কথা পাতি আছে এইবিলাক আকাশত চাং পতা কথা কেৱল কংগ্ৰেছ বুলিয়ে নহয় ৰাইজৰ দলৰ ওপৰতো এই দলটোৰ ওপৰতো অৰ্থাৎ ৰাইজৰ দলটোৰ ওপৰতো তেওঁ কিছু মন্তব্য কৰে তেওঁলোকে ৰাইজৰ নামটো ৰাইজৰ দল কিন্তু কেইজনমান ব্যক্তিৰ সমষ্টি একচুৱেলি তেওঁলোক কেইজনমান ব্যক্তিৰ সমষ্টি অখিল গগৈ ডাঙৰীয়াৰ বাহিৰতে তেওঁলোকৰ দলৰ উপসভাপতি কোন সাধাৰণ সম্পাদক কোন কোনো নাজানেই গতিকে সকলোৱে জানে যে অখিল গগৈ নামৰ এজন ব্যক্তিৰ এটা দল ৰাইজৰ দল ৰাইজ তেওঁলোকৰ লগত নাই তথাপিতো কৈছোঁ তেওঁলোক যিহেতু আজিৰ পৰা ৰাইজৰ মাজলৈ যাব
রাইজৰ কিমান উপস্থিতি হয়, রাইজে কিমান সহায় জনায় তার উপর কমেন্ট ভবিষ্যৎ কেইদিনমানৰ পাছত চাই পেলাই। আর লগতে পীযুষ হাজৰিকাই মন্তব্য করলে যে কাজিৰঙাত 3 লাখ ভোটত আর যোৰহাটত 2 লাখ ভোটত জয়ী হব বিজেপি। আর কাজিৰঙাত আমি 3 লাখ ভোটত জিকিম, কতো লাভ নাই। মানে আপোনালোক এটা কথা মই কওঁ, কংগ্রেসে এটা সমষ্টি জিকিব আর এআইডিএফে হয়তো এটা সমষ্টি জিকিব পারে। সেই দুটা সমষ্টিতে কংগ্রেস আর এআইডিএফের জিকা হারা হব, বাকি 12টা সমষ্টিত আমি জিকিম। আর এনে ধরনের এটা রাজনৈতিক প্রেক্ষাপটত আসনক লৈ চলিছে বাকযুদ্ধ।